কাঠবাহক শিল্পলৈ ৰূপান্তৰিত কৰা এজন আৰক্ষী জোৱান। শিল্পকলাৰ ক্ষেত্ৰত দেখুৱাইছে নিজৰ প্ৰতিভা। যাৰ নিপুণ হাতত প্ৰাণ পাই উঠিছে কাঠ বাঁহৰ বিভিন্ন মূৰ্তি। নাম ঋষিকেশ বৰা। নগাঁও জিলাৰ বটদ্ৰৱা আৰক্ষী থানাত আৰক্ষী জোৱান হিচাপে নিয়োজিত হৈ নিজৰ দায়িত্ব নিষ্ঠা আৰু সততাৰে পালন কৰাৰ সমান্তৰালভাৱে আজৰি সময়ত ব্যস্ত হৈ পৰে শিল্পকলাৰ লগত। শিল্পকৰ্মৰ জৰিয়তে প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে এইজন আৰক্ষী জোৱানে। ৰাষ্ট্ৰীয় পুৰস্কাৰ প্ৰাপ্ত ভাস্কৰ্য শিল্পী জিতেন বৰাৰ জ্যেষ্ঠ পুত্ৰ হৈছে ঋষিকেশ বৰা। নমস্কাৰ, মোৰ নাম ঋষিকেশ বৰা। মই বৰ্তমান বটদ্ৰৱা আৰক্ষী চকীৰ আৰক্ষী জোৱান হিচাপে কৰ্মৰত। মোৰ এই শিল্প চৰ্চা মই সৰুৰ পৰাই শিকিছোঁ, মোৰ দেউতাৰ পৰা শিকিছোঁ। দেউতা ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত ভাস্কৰ্য শিল্পী জিতেন কুমাৰ বৰা, দেউতাৰ নাম। এই শিল্পৰ চৰ্চা মই যেতিয়ালৈকে জীয়াই থাকোঁ এই শিল্পৰ চৰ্চা মই জীয়াই ৰাখিব বিচাৰোঁ। এই শিল্পৰ চৰ্চাৰ লগত মোৰ মা দেউতাৰ আৱেগ জড়িত হৈ আছে আৰু ভৱিষ্যতে মই এই আৰক্ষী জোৱান হিচাপে থাকিও মই যদি মই সুবিধা পাওঁ আন দহজনক মই এই কাম শিকাবলৈ মই যত্ন ৰাখিম যদি কোনোবা ইচ্ছুক আছে। আৰু বটদ্ৰৱাৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে'।